নিউজ নাও সমূহ দর্শকলৈ আমাৰ এটি ব্যতিক্রমী অনুষ্ঠান নাচ ময়ূর নাচলৈ মই শ্যামলী আপোনালোকক স্বাগতম জানাইছো। আজি আমাৰ ষ্টুডিঅত আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি উপস্থিত হৈছে হি নৃত্যাঙ্গনা কলা কৃষ্টি কেন্দ্ৰৰ কণকণ মইনাসকল। তেওঁলোকে আমাৰ মাজত পৰিৱেশন কৰিব সুন্দৰ নৃত্য অনুষ্ঠান। প্ৰথমতে মই মঞ্চত আমন্ত্ৰণ কৰিম স্মিতা হাজৰিকাক। তুমি কি নৃত্য পৰিৱেশন কৰিবা এতিয়া? মই এই ইনহি লগনে গানটো নৃত্য পৰিৱেশন কৰিম। হয়, ঠিক আছে, শুভেচ্ছা থাকি। হয় প্ৰিয় দৰ্শক, আপোনালোকে উপভোগ কৰি আছে আমাৰ নাচ ময়ূৰ নাচ অনুষ্ঠানৰ নৃত্য অনুষ্ঠান। এইবাৰ মই মঞ্চত আমন্ত্ৰণ কৰি আনিম পল্লৱী মাতু। আহা পল্লৱী, তুমি কি নৃত্য এতিয়া পৰিৱেশন কৰিবা? ভৰি নপৰ। ঠিক আছে, অভিনন্দন থাকিল তোমালৈ। Thank you.
কথা পল্লবী, তুমি বর্তমান কোন ক্লাসত পঢ়ি আছা? ক্লাস 7। ক্লাস 7ত নৃত্যৰ লগত কেতিয়াৰ পৰা জড়িত? মানে সৰুৰে পৰা নাচা? মৃদুল তামুলি ছাৰৰ শিক্ষানুষ্ঠান কোন জেগাত আছে? খুব সুন্দৰ নিউজ নাও সমূহ পৰিয়ালবৰ্গৰ পৰা তোমালৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলো। ধন্যবাদ। প্রিয় দর্শক, নাচ ময়ূর নাচৰ এই অনুষ্ঠানৰ এইবাৰৰ আমাৰ শিল্পী হৈছে একেবাৰে কণমানি ৰজমী ৰাণী। ৰজমী ৰাণী মাইনাক মই আমাৰ মঞ্চলৈ স্বাগতম জনালো। আহা ৰজমী, ৰজমী কি নাচিবা এতিয়া আমাৰ আগত? কি নাচি দেখুৱাবা? বহাগ। বহাগ কি মনত পৰা নাই ন? ঠিক আছে, তুমি ধুনীয়াকে নাচি লোৱা, তাৰপাছত আমি চাম কি নাচিলা, হব? Oh,
প্রিয় দৰ্শক কদমানিজনীৰ নৃত্যটো চাই পেলাই আপোনালোকৰ কেনেকুৱা লাগিলে বাৰু? মোৰ কিন্তু সঁচাকৈয়ে খুব ভাল লাগিলে আৰু বহুত ভাল লাগিলে। আমি যে কদমানি, তোমাৰ নাম কি আছিলে কৈ দিয়াচোন। নমস্কাৰ, মোৰ নাম মিছ ৰশ্মী ৰাণী গগৈ। ৰশ্মী ৰাণী, ৰশ্মী কোন ক্লাছত পঢ়িছা আৰু কোন স্কুলত পঢ়িছা? মই বিদ্যুত কুঞ্জ জাতীয় বিদ্যালয় পাক প্ৰাথমিক। পাক প্ৰাথমিকত। আৰু তুমি এটা মোক কথা কোৱাচোন, এই যে তুমি নাচিছা, তুমি বিহু নাচিব জানানে? জানো। বিহু নাচিব জানা? আমাক এপাক নাচি দেখুৱাবা নেকি? দেখুৱাবা এতিয়া। নাচাচোন। অতিকৈ চেনেহৰ, নাচা। অতিকৈ চেনেহৰ মুগাৰে মহুৰা, ঐ তাতোতকৈ চেনেহৰ মাকু, ঐ তাতোতকৈ চেনেহৰ বহাগৰ বিহুতি, ঐ নাপাতি কেনেকৈ থাকো। ৱাও, সুন্দৰ ৰশ্মী। এতিয়া আমাৰ আগত আকৌ বিহু নাচি দেখুৱালে। আকৌ আহিবা ৰশ্মী, আহিবা। যোৱাগৈ এতিয়া, বাই বাই। প্ৰিয় দৰ্শক, আপোনালোকে উপভোগ কৰি আছে নিউজ নাও নৃত্যৰ অনুষ্ঠান নাচ ময়ূৰী নাচ। নৃত্যাংগনা কলাকৃষ্টি কেন্দ্ৰৰ কণ কণ মইনাসকলে আমাৰ সন্মুখত খুব সুন্দৰ সুন্দৰ নৃত্য প্ৰদৰ্শন কৰি দেখুৱালে। অনুষ্ঠানৰ এইবাৰৰ শেষৰ গৰাকী শিল্পীক মই এতিয়া আমন্ত্ৰণ জনাম। আহা নম্ৰতা, তুমি কি এতিয়া আমাৰ আগত দেখুৱাবা, কি নাচিবা এতিয়া? বিলতে হালিছে। বিলতে হালিছে, ঠিক আছে, তোমালৈ অভিনন্দন থাকিল। Thank you.
নম্রতায় আমার আগত একটা খুব ধুনিয়া নৃত্য দেখালা। নম্রতা কেনেকুয়া লাগিল এতিয়া নাচি পেলাই? নচাৰ উপৰি তুমি আৰু কি কি ভাল পোৱা? কৰি মই গান গাই ভাল পাওঁ, আৰ্ট কৰি ভাল পাওঁ। আৰ্ট কৰি ভাল পোৱা? তুমি কোন ক্লাছত পঢ়ি আছা আৰু কোন স্কুলত পঢ়ি আছা? মই ক্লাছ ফ'ৰ কেন্দ্ৰীয় বিদ্যালয় নে চেৰাল যোৰহাট। ডাঙৰ হৈ পেলাই কি হোৱাৰ সপোন আছে তোমাৰ? চাইণ্টিষ্ট হোৱাৰ সপোন আছে। ভগৱানৰ ওচৰত আমি প্ৰাৰ্থনা কৰিলো যাতে ভগৱানে তোমাক, তুমি যিটো ভাবিছা লক্ষ্যত তোমাক উপনীত কৰক, আৰু লগতে সেয়া সপোনৰ উপৰিও তোমাৰ আৰু কি কি কামত চখ আছে? গান গোৱা। আৰু কি কৰি ভাল পোৱা আজৰি সময়বিলাকত? ছবি আঁকি ভাল পোৱা? ঠিক আছে নম্রতা, তোমালৈ অশেষ ধন্যবাদ আৰু মৰম থাকিলে। অনাগত দিনত আমি আকৌ তোমাক কেতিয়াবা ষ্টুডিঅ'লৈ মাতিম, নিশ্চয় আহিবা। এতিয়া তোমাক আমি বিদায় দিলো। প্ৰিয় দৰ্শক, এইবাৰ অনুষ্ঠানৰ দ্বিতীয়গৰাকী শিল্পীক মই আমন্ত্ৰণ কৰিম। আমাৰ মাজলৈ আহিব পল্লৱী। পল্লৱী, তোমাক আমাৰ মঞ্চলৈ স্বাগতম। তুমি কি নাচিবা? অভিনন্দন থাকিল, খুব সুন্দৰকৈ পৰিৱেশন কৰা। Yeah.
ভাল লাগিলে পল্লবী, খুব ধুনীয়াকৈ নাচিলা। আগলৈ যাতে আৰু সুন্দৰকৈ নাচিব পাৰা তাৰ কাৰণে তোমাক ভগৱানৰ ওচৰত আমি প্ৰাৰ্থনা জনালো। তুমি নাচাৰ ওপৰত আৰু কি কি কৰি ভাল পোৱা? মই আৰ্ট কৰি ভাল পাওঁ আৰু ক্ৰাফ্টৰ কাম কৰি ভাল পাওঁ। ক্ৰাফ্টৰ কাম কৰি এতিয়া তুমি কোন স্কুলত পঢ়ি আছা আৰু কোন ক্লাছত? মই যোৰহাট গগৈ এছএছএলপি স্কুলত পঢ়ি আছো আৰু ক্লাছ নাচাৰ কাৰণে কাৰোবাৰ ওচৰত প্ৰশিক্ষণ লৈছা নেকি? মানে কাৰ ওচৰত লৈছা? অনুষ্ঠানৰ এবাৰ চতুৰ্থ অগৰাকী শিল্পীক মই আমন্ত্ৰণ জনাম। কি নাম আছিলে তোমাৰ? দেৱাংগনা শইকীয়া। দেৱাংগনা, দেৱাংগনা এতিয়া কি নাচিবা? ইয়াত গুৰি পথাৰতে ৰৈ। ঠিক আছে, তুমি নাচাও, তোমালৈ অভিনন্দন থাকিল।
দেবাঙ্গনা এক সুন্দর বিহুৱতী এগৰাকী ৰূপত সাজি কাচি আহিলা। তুমি ঘৰত কেতিয়াবা ধুনীয়াকে সাজি কাচি থাকা নে? মাৰ ভাগৰ কাপোৰ পিন্ধা পিন্ধা হয় নেকি? মাক খুজি পিন্ধা নেকি? নোকোৱাকেও পিন্ধা। আচ্ছা, আজৰি সময়ত কি কৰি ভাল পোৱা দেবাঙ্গনাই? নচাৰ ওপৰত তুমি আৰু কি কি কৰি ভাল পোৱা? গান গাই ভাল পোৱা। গান শিকিছা নে মানে এনে গোৱা? নাই শিকা। এতিয়া এতিয়া যে নাচ শিকি আছা, ক'ত শিকিছা? প্ৰিয় দৰ্শক, অনুষ্ঠানৰ এইবাৰৰ শিল্পীক মই এতিয়া মঞ্চলৈ আমন্ত্ৰণ কৰিম। আহা, নমস্কাৰ, নামটো কোৱা আৰু কি নাচিবা কোৱা? নমস্কাৰ, মোৰ নাম শ্ৰী খুচিময় দাস আৰু মই এতিয়া কপাল মানে পুৱাৰ বেলিটি কপালৰ গীতটো নাচিম। অভিনন্দন থাকিল তোমালৈ খুব সুন্দৰকৈ নৃত্য পৰিৱেশন কৰা। কোৱা
নাচিব বাৰু পাৰে আৰু ধুনীয়াকে সাজিব কাচিব পাৰে এটা খুশিময়ী আৰু আৰু কি কি কৰি ভাল পোৱা মই ছবি আঁকি ভাল পাওঁ ছবি আঁকি আৰু নাচিও ভাল পাওঁ নাচি নাচিটো ভাল পাওঁ আমি ছবি দেখিলোঁ গান গাই ভাল পোৱালে ভাল পাওঁ আৰু ঘৰত মাক কেতিয়াবা সহায় কৰা কিবা কিবি কামত কৰোঁ কি কি কামত কৰি দিয়া কাপোৰ জপাত সহায় কৰোঁ কাপোৰ জপি দিয়া আৰু এতিয়া তুমি কোন স্কুলত পঢ়ি আছা আৰু কোন ক্লাছত মই পশ্চিম জোৱাৰ জাতীয় বিদ্যালয়ত পঢ়ি আছো দহতিয়া আৰু সেবিলা স্কুলবিলা আকৌ মানে হেৰি হ'লনে স্কুল খুলিলে ঠিক আছে তাৰপৰি তোমাৰ স্কুলৰ যে এতিয়া ইমান দিন বন্ধ আছিলে বান্ধৱীবিলাকলৈ মনত পৰিছিলে নাই আকৌ আহিবা নে আমাৰ ষ্টুডিঅলৈ নাচিবলৈ ঠিক আছে তোমালৈ অশেষ মৰম যাচিলোঁ আৰু ধন্যবাদ আকৌ আহিবা আমাৰ ষ্টুডিঅত প্রিয় দর্শক আপনাদের উপভোগ করে আছে নিউজ নাও নৃত্যর অনুষ্ঠান নাচ ময়ূরী নাচ নৃত্যাঙ্গনা কলাকৃষ্টি কেন্দ্রের কণকণ মইনাসকলে আমার সন্মুখত খুব সুন্দর সুন্দর নৃত্য প্রদর্শন করে দেখালে অনুষ্ঠানের এইবার শেষের গৰাকী শিল্পীক মই এতিয়া আমন্ত্রণ জানাম I don't know.
নৃত্যাঙ্গনা কলা কৃষ্টি কেন্দ্রৰ কণমানিহঁতে পৰিৱেশন কৰা এটি দলীয় নৃত্য। Yeah.
প্রিয় দর্শক, দলীয় নৃত্যটি উপভোগ করে আপনার কেনেকুয়া লাগিলে? নিশ্চয় ভাল লাগিলে। আপনার মাজতে যদি এনেক প্রতিভা লুকাই আছে, আপনাদের আমার যোগাযোগ করবেন। আমার এই অনুষ্ঠান সম্প্রসারিত হয় প্রতি শনিবারে নিশা 8 বজাত। আসুন এটি আমি পরবর্তী অনুষ্ঠানলৈ আগবাহো।